হ্যালো ফ্রেন্ডস, ওয়েলকাম নর্থ ইস্ট জেসিবি লাভার। যদি কোনোবাই জেসিবি চলাব শিকার ইচ্ছা আছে, তেতিয়াহ'লে মোৰ এই চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু মই এই ভিডিঅ' বনাম। আপোনালোকে চাই চাই কেনে জেসিবি চলাব পাৰিব। বলক আমি এটা জেসিবিটো ষ্টাৰ্ট কৰি লওঁ আৰু চাই ল'ম জেসিবিটো লিভাৰৰ ফাংচনটো কেনেকুৱা, পিছৰ বুমৰ আৰু আগৰ লডাৰৰ ফাংচন কেনেকুৱা সেইটোও দেখাই দিম। তো আমি আগতে গাড়ীখন ষ্টাৰ্ট কৰি লওঁ, তাৰপিছত দেখাই আছোঁ আপোনালোকক। গাড়ী ইয়াতে আমাৰ ষ্টাৰ্ট হৈছে, আপোনালোকে দেখা শুনি আছে। তো গাড়ীখন আমাৰ এতিয়া অলপকৈ হালকা অলপ ৰেষ্ট দি লওঁ। এতিয়া আমাৰ বুমখন উঠাব লাগে, এই বুমটো, এইটো বুম বুলি কয়, বুমখন এইটো আছোঁ, এইটো বল্টটো যে আছে, এই বল্টটো এইফালে ল'লে বুমটো ওপৰ ফালে উঠব, বুমটো এই চাওক, তলফালে, আৰু এইটো বল্টটো ফালে ল'লে এইটো ফালে ল'লে এইটো নামব বল্টটো, ঠিক আছে। আৰু এইটো বল্টটো যে আছে, এইটো ফালে ল'লে চুইং হ'ব ৰাইট চাইডে, আৰু এইটো বল্টটো আছে, এইটো লেফ্ট চাইডে চুইং হ'ব, এইটো চাওক। আৰু এতিয়া আমাৰ কিহৰ কাম, বাকেটটো খুলিব লাগে, বাকেটটো এইটো বল্টটো আছে, এই বল্টটো ফিলে ল'লে এই চাওক, বকেটটো বন্ধ হ'ব, আৰু এইটো বল্টটো ফালে ল'লে এইফালে ল'লে বকেটটো খুলিব, আৰু এই বল্টটো যে আছে এইটো ল'লে এই ডিপাৰটো যে আছে, ডিপাৰটো ওপৰত উঠবা, এই দেখাব দেখি আছে, আৰু এইটো দেখা পাই আছে, এই বল্টটো ফালে ল'লে ডিপাৰটো নামব, ঠিক আছে। এটা দেখা পাইছে লিভাৰৰ ফাংচনটো কেনেকুৱা, পিছৰ বুমৰ ফাংচনটো কেনেকুৱা গম পালে। এতিয়া বাকী আমাৰ নেক্সট ভিডিঅ'ত বাকী আৰু দেখাম। চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব, যিহেতু নতুন নতুন আপডেট ভিডিঅ' আহি থাকিব, আপোনালোকক পায়ে থাকিব।